নমস্কাৰ মই সুস্মিতা শর্মা আপোনালকে চাইছে সত্য শেহতীয়াকৈ নেটফ্লিক্সত ৰিলিজ হোৱা সেক্টৰ 36 চিনেমাখন আপোনালোকৰ হয়তো বহুতে চাইছে চিনেমাখনত মূল অভিনেতাজনে সৰু সৰু শিশুসকলক প্ৰথমে অপহৰণ কৰে আৰু তাৰ পিছতে অচেতন কৰি দেহৰ অংশবোৰ টুকুৰা টুকুৰকৈ কাটে কেৱল সেক্টৰ 36 নহয় এনেকুৱা বহু চিনেমা আছে যিবোৰ চিনেমাত আপুনি দেখিবলৈ পাব হত্যাকাৰীয়ে হত্যা কৰি সুটকেচ ফ্ৰিজ প্লাষ্টিক নতুবা অন্য সামগ্ৰীত মৃতদেহ ভৰাই ৰাখে কেৱল ৰিয়েল লাইফতে নহয় এতিয়া ৰিয়েল লাইফতো দেশত সংঘটিত হৈছে এনে ধৰণৰ বহু ঘটনা ৰিয়েল লাইফত বহু হত্যাকাৰীয়ে পত্নী প্ৰেয়সী আত্মীয়ক হত্যা কৰি ফ্ৰিজ সুটকেচ আদিত মৃতদেহৰ টুকুৰাবোৰ ভৰাই ৰাখে শেহতীয়াকৈ যিহেতু 2022 চনৰ 20 নৱেম্বৰত সংঘটিত হোৱা শ্ৰদ্ধা ৱাকাৰ হত্যাকাণ্ডৰ ঘটনাই সমগ্ৰ দেশত জোকাৰণি সৃষ্টি কৰিছিল লিভিং পাৰ্টনাৰ আফতাব আমিন পুনাৱালাই শ্ৰদ্ধাক নৃশংসভাৱে হত্যা কৰি দেহৰ অংশসমূহ কেইবা টুকুৰা কৰি ফ্ৰিজত ভৰাই ৰাখিছিল লাভ আৰু জিহাদৰ বাবে এই ঘটনা সংঘটিত হোৱা বুলি আমি সকলোৱে জানো আজি আমি ক'ব খুজিছোঁ দেশত সংঘটিত হোৱা আন এক অনুৰূপ ঘটনাৰ বিষয়ে এবাৰ ঘটনাৰ স্থান হৈছে বেংগালুৰু যি ঘটনাৰ বিৱৰণী শুনিলে আপোনাৰ মন মগজু সকলো জোকাৰি যাব তাৰিখ 21 ছেপ্টেম্বৰ 2024 বেংগালুৰুত 26 বছৰীয়া মহালক্ষ্মী নামৰ বিবাহিতা মহিলাগৰাকীক স্বামী ৰাণাই নৃশংসভাৱে হত্যা কৰাৰ ঘটনা পোহৰ লৈছে স্বামীৰ সন্দেহ মহালক্ষ্মীৰ আছিল পৰপুৰুষৰ সৈতে সম্পৰ্ক যাৰ বাবে এই কথা সহ্য কৰিব পৰা নাছিল স্বামী ৰাণাই আৰু অৱশেষত পত্নীক হত্যা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে স্বামী 15টা দিন পূৰ্বেই সংঘটিত হৈছিল এই নৃশংস হত্যাকাণ্ড 50টা টুকুৰা কৰি দেহৰ অংশবোৰ ভাগ কৰি ফ্ৰিজৰ ভিতৰত ভৰাই ৰখা হৈছিল মহালক্ষ্মীৰ এটা পুত্ৰ সন্তানৰ মাতৃপিত কিন্তু ৰহস্যজনক কথা যে মহালক্ষ্মীয়ে স্বামী আৰু পুত্ৰ সৈতে নাথাকি অকলশৰে বেংগালুৰুৰ মালেশ্বৰমৰ এটা ফ্লেটত বাস কৰি আছিল কিছুদিন আগলৈ মহালক্ষ্মীৰ সৈতে মালেশ্বৰমৰ সেই বিশেষ ফ্লেটটোত একেলগে আছিল ভাতৃ এই ঘটনা সংঘটিত হোৱাৰ পিছৰে পৰাই ফ্লেটটোৰ প্ৰতিবেশীয়ে দেখা পোৱা নাছিল মহালক্ষ্মীক যিহেতু মহালক্ষ্মীক হত্যা কৰা হৈছিল মহালক্ষ্মীক হত্যা কৰি ফ্ৰিজত ভৰাই ৰখা হৈছিল গতিকে প্ৰতিবেশীয়ে মহালক্ষ্মীক দেখা পাইছিল আনকি এপাৰ্টমেণ্টটোৰ দুৱাৰত ওলমি আছিল এটা তলা আৰু 21 ছেপ্টেম্বৰৰ পৰা মোবাইল ছুইচ অফ হৈ আছিল মহালক্ষ্মীৰ যিহেতু এই সমগ্ৰ ঘটনাটো 15টা দিন পূৰ্বেই সংঘটিত হৈছিল নৃশংসভাৱে হত্যা কৰা হৈছিল ক্ৰমান্বয়ে দেহৰ অংশবোৰ গেলিবলৈ ধৰাত এপাৰ্টমেণ্টটো চৌহদলৈ বিয়পি পৰিছিল দুৰ্গন্ধ গেলা দুৰ্গন্ধৰ বাবে প্ৰতিবেশীসকল থাকিব নোৱাৰা হৈছিল আৰু যাৰ বাবে অৱশেষত এপাৰ্টমেণ্টটোৰ প্ৰতিবেশীসকলে যোগাযোগ কৰিছিল স্থানীয় আৰক্ষীৰ সৈতে ইতিমধ্যে ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে প্ৰাথমিক তদন্ত অব্যাহত ৰাখিছে মহালক্ষ্মীৰ পৰিয়ালবৰ্গই ঘটনা সন্দৰ্ভত আৰক্ষীৰ আগত কেইবাটাও বিস্ফোৰক মন্তব্য আগবঢ়াইছে ঘৰটোৰ মজিয়াত তেজৰ শুকাই যোৱা ডোঙা আৰু কাপোৰ কানি সিঁচৰিত অৱস্থাত প্ৰত্যক্ষ কৰিছিল আৰক্ষীয়ে ফ্ৰিজত ভৰাই ৰখা মহালক্ষ্মীৰ দেহৰ টুকুৰাবোৰ আৰক্ষীয়ে ইতিমধ্যে উদ্ধাৰ কৰিছে বেংগালুৰু আৰক্ষীৰ আয়ুক্তই ঘটনাৰ সৈতে জড়িত মূল অভিযুক্তক চিনাক্ত কৰাৰ কথা ইতিমধ্যে উল্লেখ কৰিছে আৰু ঘটনাৰ সৈতে জড়িত মহালক্ষ্মীৰ স্বামী ৰাণা কিন্তু সম্প্ৰতি পলাতক অৱস্থাত আছে আৰু অতি শীঘ্ৰে আৰক্ষীৰ জালত পৰিব হত্যাকাৰী স্বামী ৰাণা এই সন্দৰ্ভত যদি আপোনাৰ কিবা মতামত আছে তেনেহ'লে আমাক কমেণ্ট বক্সত উল্লেখ কৰিব পাৰিব লগতে সত্য চাই থকাৰ বাবে আপোনাক ধন্যবাদ